আসলে গাড়ি নাই আছে ও মাই গড ও মাই গড ঘৰৰ পৰা ৰাতিপুৱাৰ ওলাইছো আৰু এইফালে সূৰ্যৰে বাদৰ পৰা মুখামুখি হৈ আছে, এইফালে একো দেখাই নাপায় ৰাস্তাত। লাগ ভাল মোৰ ভাইজৰটো ব্লেক হৈ কাৰণে অলপমান হ'লেও দেখা পাই আছো। তো এতিয়া গৈ আছো মই ফাৰ্ষ্ট গুণো তাতে বিকিও একেদিনতে বিশ্বনাথ চাৰিআলি পৰা আহিছে। তো আমি তিনিটা এতিয়া অফ ৰোডিং ৰাইড গৈ আছো। বহুদিনৰ পৰা কৈ আছিলোঁ যে অফ ৰোডিং ৰাইড এটা কৰিম কৰিম বুলিকে, কিন্তু তেনেকুৱাকৈ হোৱাই নাছিলে। তো ফাইনেলি আজি টাইম চাইম মিলাই কিনে অফ ৰোডিং কৰিব কাৰণে গৈ আছো। এতিয়া আমাৰ গুণু মনে বোলে এতিয়ালৈকে উঠাই নাই, তো সেইকাৰণে বিকি আৰু মই গুচি আহিলোঁ। এতিয়া ফাৰ্ষ্ট দুখনত তেল ভৰাব লগা আছে, তেলটো ভৰাওঁ, তেল ভৰাই কিনে ডাইৰেক্ট গুচি যাওঁ। এনেকুৱা এটা অফ ৰোডিঙত পুৰা আৰ চি লৈ তাগ্ৰাৱালা অফ ৰোডিং হ'ব আজি। ফাইনেলি আমি এইফালে বাইকত তেল ভৰাই ললোঁ, এতিয়া গৈ আছোঁ অফ ৰোডিং কৰিবৰ কাৰণে। বেছি দূৰত নহয়, এই ওচৰতে হয়, কিন্তু মানে অলপমান খাতৰাৱালা অফ ৰোডিং হয়। সেইদিনাখনতো আৰু অলপমান বৰষুণ দিছিলে, যদি বোকা হৈছে না পুৰা লাগি যাব একদম, পুৱা উৰি গ'ল আৰু। মইতো বাৰু এইফালে বহুতবাৰ আহিছোঁ আগতে, বিকে তেনেকুৱাকৈ আহি পোৱা নাই। দিয়াক এইফালে পুৰা ফুৰাই লৈ যাম আজি একদম। আমি এতিয়া যিটো জেগাত গৈ আছোঁ সেইটো আমাৰ অসম নপৰে, সেইটো মেঘালয় পৰে। যোনে আগতে মোৰ অফ ৰোডিং ব্লগবিলাক চাইছে ন, তেওঁলোকে চিনি পাব এইটো। এনে নৰ্মেল যেতিয়া ব্লগ শ্বুট কৰোঁ ন, বেলেগ কিবা এটা ভাল লাগে, আৰু যেতিয়া মানে অফ ৰোডিং ব্লগ শ্বুট কৰোঁ তেতিয়া এটা বেলেগ ভাল লাগে। এই এই স্পীড ব্ৰেকাৰ বহুত আছে এইটো ৰাস্তাত, বহুত ঘৰে ঘৰে স্পীড ব্ৰেকাৰ দিছে চাগে। এইফালে মাত্ৰ জাষ্ট পাৰ হ'লোঁ, আকৌ এটা পাই গ'লোঁ এইফালে। ঔ ঔ ঔ এতিয়া পাম অফ ৰোডিং, ইয়া হা সেইফালে যাব পাৰি, সেইফালেদি নাযাওঁ। অফ ৰোডিঙৰ মজা ল'ব হৈছোঁ যেতিয়া অফ ৰোডিঙৰ মজা লৈয়ে যাম। ইয়েছ, ৱাটাৰ ক্ৰছিং, সেইটো লাডাখৰ ৱাটাৰ ক্ৰছিং হয় গাইজ, চেক কৰক। এইকেইটাত যে উৰাইছিলোঁ আৰু এক্সপালচ আৰু এডভেঞ্চাৰ 390, মোৰ ৰেচাৰটো ঢিলা হৈ আছে চাগে বাইকৰ, অলপ চাউণ্ড দি আছে। এইয়া চাওক, এটা চাউণ্ড শুনা পাইছোঁ ন, ৰেচাৰটো ঢিলা হৈছে। চালা মই চেক নকৰিলোঁ কালি, আৰু মোৰ তেনেকুৱাকৈ অফ ৰোডিং আজি অফ ৰোডিং কৰাৰ প্লেনো নাছিলে। হঠাতে মই সাৰ পালোঁ, তাৰপিছত মই এইফালে বিকিক ফোন কৰিলোঁ, তাৰপিছত বিকিয়ে ৰিচিভ কৰিলে, তাৰপিছত তেনেকৈ ওলাই আহিলোঁ। তাৰ গুণুৱা যাম বুলি কৈছিলে, সিটো আকৌ শুয়ে থাকিলোঁ বোলে। আৰ চিলোঁ অফ ৰোডিং কৰিবৰ কাৰণে, কষ্ট আছে কিন্তু নেকেড বাইক হ'লে কেছ নাই। নেকেড বাইক হ'লে পিন্টাছ মজাকৈ ওলাই যাব পাৰি। নেকেড বাইকেইটাত মানে ধুনীয়াকৈ অফ ৰোডিং কৰিব পাৰি, অফ ৰোডিং নহ'লেও মানে অফ ৰোড বাইক নহ'লেও বা এডভেঞ্চাৰ নহ'লেও, কিন্তু আৰ চিকেইটাত কষ্ট আছে মই এতিয়া ফিল পাইছোঁ। আৰু মই ফাৰ্ষ্ট টাইম আৰ চি লৈ কিনে অফ ৰোডিং কৰি আছোঁ, আগতে তেনেকুৱাকৈ এনেকুৱা অফ ৰোডিঙত চলোৱাই নাছিলোঁ আৰ চি। আৰ চি হয় অফ ৰোডিঙৰ কাৰণে নহয় যিহেতু, অভিয়াছলিতো প্ৰব্লেম লাগিবই। আগত যোৱা, পুৰা অফ ৰোডিঙৰ মজা ল'ম এতিয়া, বিকি আগত যাব দিছোঁ, নহ'লে ই হেৰাই থাকিব, ইয়াতে নেটৱৰ্কো নাপায়, ফোনো নালাগিব। ইয়ে ভাবিছে আজি ক'ত যে লৈ আহিলে কুকুৰে, এই পুৰা ভয়ংকৰ জংগলৰ মাজত, এটা দোকান নাই, এটা মানুহ নাই ৰাস্তাত। বিকিক এইফালে পঠাই দিছোঁ ৰীল শ্বুট কৰিবৰ কাৰণে, এতিয়া ৱাটাৰ ক্ৰছিঙৰ ৰীল শ্বুট হ'ব আমাৰ। দ কিমান আছে, এই দ নাই চাগে, আহি গ'ল বাইক একদম আগত থৈ দিওঁ এইখন, আৰু সেইখনো লৈ আহোঁ এতিয়া। এক ছেকেণ্ড, সেইখনটো আহি গ'ল পুৰা হেভিকৈ, সেইখন লৈ আহোঁ ৰ'বা। মোৰ লগত আছে ডিউক 200, পুৰা ফুল্লি নেকেড, এইখনৰ লগত এতিয়া অফ ৰোডিং হ'ব। ইয়েছ, এয়া এইটোহে মজা দিছে, হেনো গম পাই গৈছোঁ ৰাস্তা কোনফালে কি আছে। এটা বস্তু দেখাই দিছোঁ মই, কেমেৰা চেমেৰা জিকি গ'ল চাগে, বেগো জিকি গ'ল, কেমেৰা জিকি গ'ল নেকি। সেইফালে চাওক মোৰ পেণ্ট চেণ্ট গোটেই জিকি গ'ল, বোলা বোলা আগলৈকে যাওঁ। সেই নাই, অফ ৰোডিং কৰিলে এইখিনি মজা ল'ব লাগে, তাৰপিছত বাইকৰ পৰা ধোঁৱা ওলাই গৈছে। এই ফিলটোৱে, এই মজাটোৱে ল'ম বুলি ভাবি আছিলোঁ বহুত দিনৰ পৰা, কিন্তু আজি লৈ ল'লোঁ। সেইখিনি উৰাম এতিয়া, আৰ চি লৈ উৰাওঁ এতিয়া এনেটা এডভেঞ্চাৰ, তাৰপিছত এইফালে 390 250 দেখা পাইছে, এনেকুৱাবিলাকত উৰোৱা, আজি আৰ চি লেকে উৰাইগা। অলপমান বস্তুবিলাক আনকমন হ'লগৈ, নৰ্মেলবিলাক নৰ্মেল বাইকে দিয়ে চবেই অফ ৰোডিং কৰে, এনেকুৱা বাইকে দিয়ে অফ ৰোডিং কৰিব লাগে তেতিয়া ভাল। বিকি ৰখি দিওঁ নহ'লে সি গমেই নাপাব মই কোনফালেদি ওলাই গ'লোঁ। আজি মোৰ ট'টেলি দিল খুচ হৈ গৈছে, যিটো কৰিম বুলি ভাবিছোঁ সেইটো কৰিব পাৰিছোঁ কাৰণে। আৰু ৰাতিপুৱা টাইমৰ মোৰ একদম খং উঠি আছিলে, তাৰপিছত মূৰটো হৈ আছিলে, মানে কি হৈছিলে মোৰ মানে এটা এছ ডি এটা মানে বক্স এটাত ভৰাই থৈ দিছোঁ, তাৰপিছত মই টেবুলত বিচাৰি আছোঁ পোৱা নাই, একদম মূৰ বেয়া হৈ গৈছিলে, খং উঠি গৈছিলে, ক'ত থৈছোঁ, একদম ঠাণ্ডা মনেৰে ভাবিলোঁ ক'ত থৈছোঁ কি, তাৰপিছতে মনত পৰিলে যে অঁ মই বক্সত থৈ দিছিলোঁ। তাৰপৰা এনেকুৱা মোৰ লগত বহুত বাৰ হৈছে, আপোনালোকৰো যদি কেতিয়াবা কিবা কিবি এনেকুৱা হেৰাই না বস্তু পাহৰে ক'ৰবাত থৈ কিনে, যিমান পাৰে না ঠাণ্ডা মনেদি ভাবিব, গৰম মনেদি ভাবিলে না বিচাৰি নাপায়ে। ও মাই গড, ইয়ে হাম লোক কহা গিয়া, রাস্তা বাস্তা আছে না নাই আজি, এইস
বেয়া পিছলে খিনি পুরা স্লোলি স্লোলি যাব লাগবে। রাস্তা ইয়াতে নাই, ইফালে মানুষ হাজার নকরে সে এটা টায়ারও তো একো চিনে নাই। সেইকা জায়গার আমি অফরোডিং করব হয়ে গেছি। ই হি হি বুকা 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 লাহে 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 ইয়েস ইয়েস ইয়া মম্মি ইয়া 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 ওলাই যাব ওলাই যাব। কেস নাই, ইমান ভয়ঙ্কর জঙ্গল হয়ে গেল যে ইফালে ইফালে তো আগতে বেয়া উড়াইছিল বাইক লই আইছিল বিন্দাসকে, এটা শুন বেলেগ হয়ে গেল সিনটু। কর ভয়ঙ্কর জঙ্গলত সোমাই দিল যে ইফালে রাস্তাটা ভুল হল নাকি, মোর দুটা রাস্তা আছিল সাকে মোর রাস্তাটা ভুল হল নে কি, এফালে তো এফালে গাড়ি নাহে সাকে। ও মাই গড ও মাই গড কি খাতারনাক অফরোডিং হয়েছে ফেলে। এইটো রাস্তাটো নাছিল সাকে মুরানদাস, তাই কত আহি পালো রে, ইমান দিন আহা নাছিলো, মোর রাস্তাটো ভুল হল নাকি। বিকে এক কাম করো ঘুরাই দিও ইফালের পরা, ও রাস্তা না এফালে ভুল হয়েছে রাস্তাটো ঘুরাই দিয়া। এই নাই অলপমান অফরোডিঙৰ মজা লৈ ল'লোঁ অলপমান আনকমন প্লেচত, কেতিয়াবা কেতিয়াবা নিজে নগ'লেও আমাৰ কিস্মতে লৈ যায় ন সেই তেনেকৈ। এ বা ইয়াতে পৰিলে না হাৰ্দি চাৰ্দি যাব মোৰ পৰা, ভালদৰে লৈ যাবলৈ গৈখিনি চাওক। আমিহে আজি চাগে ৰাস্তা বনালোঁ ইফালে ভুলতে তাকো, সেই এ বি এছটো লাগি আছে বেয়া অশান্তি দিয়ে, এনেকুৱা অফৰোডিঙবিলাকত এ বি এছ থাকিলে অ বি এছ চি বি এছ অফ কৰি লৈ আহিবলগীয়া, একদম স্কিড মাৰি মাৰি লৈ যাব পাৰে তেতিয়া। ঐ শ্বিট গোল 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 মামা, এইখিনি বোকা আছিলে বেয়া স্লিপ কৰি দিলে এইখিনিত, এই এইখিনি যিমান টায়াৰ ভাল থাকিলে স্লিপ কৰে, এই একো নাই উঠাই দিওঁ আৰু। আইট বেকা চেকা হ'ল নেকি কিবা, নাই দিয়া এই এইখিনি চাওক, এইখিনি পুৰা পিছল আছিল না তো তেনেকৈ স্লিপ হৈ গৈছে। আগত লৈ যাওঁ ৰ'বা এক ছেকেণ্ড হা, ইয়েছ এক ছেকেণ্ড ৰ'বা দিয়া হা, গাড়ী আহিছে ইয়াৰ আগত জনালে ইমান টাইম যে ৰখিব পাম, ইয়াৰ পিছফালে পিছফালে গৈ থাকিলে। এই এ বি এছটো খুলি লৈ আহিব লাগিছিলে, ভাল নালাগে এ বি এছটো থাকিলে, চলাই ভাল লগা নাই একো, কিবা আন্দাজে পোৱা নাই। ৱা বেয়া উৰাইছোঁ কিন্তু এইখন, সেই ৰেচাৰটো চাউণ্ড দি থাকে সেইটো এটা প্ৰব্লেম পাইছোঁ, নহ'লেতো আচলি মজা ল'ব পাৰিলোঁ হয় মই ইয়াৰে। এনেকুৱাবিলাকত চলাই কিনে মোৰ ভাল লাগে দেই, জ'চ আহি যায় কিবা এটা, কিবা এটা মজা পাওঁ এইবিলাকত চলাই কিনে। নালাগে কিন্তু আৰ চিখনৰ লগতো অফৰোডিং কৰি কিনে, যদি কোনোবাই অফৰোডিং কৰিম বুলি ভাবি আছে আৰ চিখনৰ লগত ট্ৰাই কৰি চাব পাৰে, অলপমান কষ্ট হয় কিন্তু আৰু এইবোৰ নাই, য'ত কষ্ট আছে তাতে মজাও আছে। ছিৰিয়াছলি কৈছোঁ এ বি এছটো নাথাকিলে না ইয়াক মই এনেকুৱা স্কিড মাৰি মাৰি লৈ যাব পাৰিলোঁ হয়, ইয়া গ'লে উৰি। এইখিনি যেনেকৈ উৰাইছোঁ ন বিকিতকৈ বহুত আগত আহি পাইছোঁ মই, এতিয়া তাক অলপমান ৰখি দিওঁ, ইয়াৰ সেইফালে সি যেতিয়া আহিব তাৰপিছত এইফালে বেলেগ এটা লোকেশ্যনত যাম। চল ৰাইট গাইজ, ফাইনেলি এইফালে আমি ধুনীয়াকৈ অফ ৰোডিং কৰি আহিলোঁ, এবাৰ পৰিলোঁ। এটা বস্তু গম পাইছোঁ কিন্তু আৰ চিৰ লগত অফ ৰোডিং কৰাটো ইমান সহজো নহয়, হাত চাৰিফালে বিষ হৈ গৈছে। বিকি প্লেচটো কেনেকুৱা লাগিছে? আৰু এটা বস্তু গম পাই নোপোৱা ইয়াতে ন, তুমি ইমাৰজেঞ্চি ফোন কৰিব খুজিলেও ফোন কৰিব নোৱাৰা, ইয়াতে নেটৱৰ্ক নাপায়, এয়াৰটেল পাব চাগে চাগে অলপ অলপ পাব, কিন্তু জিঅ'টো নাই একদম টোটেলি জিৰ'। যিটো অফৰোডিং ৰাউণ্ড আছিলে সেইটো ৰাউণ্ডটো হৈ গ'ল, এতিয়া এটা বেলেগ লোকেশ্যনত গৈ আছোঁ এটা বেলেগ ধামাকা কৰিবৰ কাৰণে। তো এইটো ব্লগটো ইয়াতে এণ্ড কৰিছোঁ, তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব, আৰু যদি চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰিব এটা আৰু কমেণ্ট কৰিব যিটো অফৰোডিং আৰ চিৰ কেনেকুৱা লাগিছে, আৰু যদি আপোনালোকৰ ওচৰে পাজৰে এনেকুৱা অফৰোডিং প্লেচ আছে তেনেহ'লে কমেণ্ট কৰি জনাওক, ডাইৰেক্ট অফৰোডিং কৰিব যাম আৰু আৰ চিখন লৈ কেনে, আৰু এইখন লৈ কেনে, আৰু এখন লৈ কেনে সেইটো বাৰু নকওঁ, নেক্সট কোনখন লৈ কেনে গৈ আছোঁ। তো চলো নেক্সট ব্লগত লগ পাইছোঁ, টিল দেন টাটা, বাই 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 বাই।